মায়ঙৰ বৰপুৰাণীত বিয়াৰ প্ৰলোভনেৰে মৃত হুৰুজ আলীৰ পুত্ৰ লম্পট চুলতান আলীয়ে গৰ্ভৱতী কৰে বনকৰা ছোৱালীক। বনকৰা ছোৱালীজনী এটি মৃত পুত্ৰ সন্তান জন্ম দিয়াৰ পাছতেই অসুস্থ হৈ পৰে। বৰ্তমান ছোৱালীজনী গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত অতি সংকটজনক অৱস্থাত ভৰ্তি হৈ আছে। উল্লেখযোগ্য যে ভুক্তভোগী ছোৱালীজনীৰ পিতৃয়ে যোৱা দুই মাহৰ আগতে মায়ং আৰক্ষী চকীত ঘটনাৰ সন্দৰ্ভত এজাহাৰ দাখিল কৰিছিল যদিও আৰক্ষীয়ে কোনো ধৰণৰ ব্যৱস্থা নোলোৱাৰ অভিযোগ কৰিছে পিতৃয়ে। আনহাতে আৰক্ষীয়ে ভুক্তভোগী আসামীক ধৰি আনি চমজাই দিব লাগে বুলি কোৱাত ভুক্তভোগীৰ অন্ধ পিতৃ ক্ষুব্ধ হৈ পৰিছে। ক্ষুব্ধ পিতৃৰ অভিযোগ আৰক্ষীয়ে কিহৰ বাবে আসামীক ৰক্ষণাবেক্ষণ দি আছে ইয়াৰ উচিত তদন্ত হ'ব লাগে। বিষয়টোত স্থানীয় আমচু কৰ্মীসকলে উচিত ন্যায়ৰ দাবী কৰিছে আৰু আমচুৱে মায়ং আৰক্ষীৰ ভূমিকাক সন্দেহজনক বুলি কয়। এজাহাৰ দিয়াৰ পাছতো আসামীক ধৰিব নোৱাৰাটো দুৰ্ভাগ্যজনক। এয়াই নেকি অসম আৰক্ষীৰ স্মাৰ্টনেছ? এতিয়া চৰকাৰ প্ৰশাসনে কি ব্যৱস্থা লয় সেয়া সময়তহে হ'ব লক্ষণীয়। নিউজ ডেস্ক ৰিপৰ্ট, এনিভাৰ 24। অভিনয় কৰাৰ হেঁপাহ আপুনি পুহি ৰাখিছে নেকি? আপোনাৰ অভিনয় কৰাৰ অভিজ্ঞতা নাই, কোনো কথা নাই, আপোনাৰ বাবে আহিছে সোণালী সুযোগ। 29 ছেপ্টেম্বৰত দিনৰ 9 বজাৰ পৰা নিশা 8 বজালৈ বলিউড তথা হলিউডৰ চিনেমাৰ বাবে অডিশ্যন হবলৈ গৈ আছে গুৱাহাটীৰ কাহিলীপাৰা স্থিত জ্যোতি চিত্ৰবনত। 5 বছৰ বয়সৰ পৰা 17 বছৰ ব্যক্তিয়ে কৰিব পাৰিব অংশগ্ৰহণ। পঞ্জীয়ন হব বিনামূলীয়া, নিৰ্দিষ্ট ৱেবছাইটত কৰিব পাৰিব আবেদন।